ৱেলকাম টু ইকুই পাৰ্ট মই নিৰ্মল ডেকা আজি লৈ আনিছো কেপচুলৰ চতুৰ্থটো খণ্ড আজিৰ যোনটো পাৰ্ট আছে আজিৰ পাৰ্টটো আমাৰ যিটো এটা চিৰিজ লঞ্চ হৈছিলে ন চিৰিজটো আমি কি কৰি আছিলো কেপচুলখনৰ প্ৰতিকেইটা যিকেইটা চেপ্তাৰ আছিল আছে এভাৰেজ তোমালোকে আৰু যিকোনো এটা চেপ্তাৰৰ ইম্পৰ্টেণ্ট কুৱেশ্যন খিনি গোটেইখিনি যাতে কভাৰ হয় আমাৰ এডিএডি একজামটো পইণ্ট অফ ভিউ ৰে এইটো গ্ৰেজুৱেট লেভেল হওক বাছ লেভেল হওক একদম হায়েষ্ট লেভেল ঠিক আছে ইয়াতকৈ টান কুৱেশ্যন নাহে সেইটো আমাৰ টাৰ্গেট বেলেগ একো নাই অকে ষ্টাৰ্ট কৰিছো

আছে গোটেইখিনি ইনষ্টেণ্টলি আজিয়ে ধৰি লোৱা গোটেইখিনি কুৱেশ্যন ট্ৰাই কৰা নিজৰ ফালৰ পৰা যদি গোটেইখিনি কৰিব পাৰিলা তেতিয়াহ'লে তোমালোকে ভিডিঅ'টো চোৱাৰ প্ৰয়োজনীয় নাথাকে আৰু যদি ধৰি লোৱা তাত কোনোবা এটা কুৱেশ্যনৰ প্ৰব্লেম আছে তেতিয়াহ'লে তোমালোকে ইয়াতে আহি পেলাই পাৰ্ট ৱাইজ গোটেইকেইটা চেপ্তৰে কুৱেশ্যন খিনি মেচ কৰি চাব পাৰা যে কোনখিনিত খেলি মেলি লাগি আছে তেনেহ'লে গোটেইখিনি ধুনীয়াকৈ বুজি পাই যাবা ত' এভাৰেজ বুলি কোৱাৰ লগে লগে এভাৰেজৰ কি কি কুৱেশ্যন আছে একদম ষ্টাৰ্টিঙত ইয়াতে এইটো এটা কুৱেশ্যন ঠিক আছে এইটো কুৱেশ্যন এভাৰেজৰ একদম ষ্টাৰ্টিং কুৱেশ্যন মই চিৰিয়েলি গোটেইকেইটা কৰাই দি গৈ আছো যাতে তোমালোকৰ যোনখিনি প্ৰব্লেম হয় সকলোৱে ভিডিঅ'টো পজ কৰিবা কুৱেশ্যনটো দেখিলা ভিডিঅ'টো পজ কৰা দেন ট্ৰাই কৰিবা যদি নহ'ল

ত' এভাৰেজ মই কৈ দিলো ফৰ্টি ফাইভ এনেই জাষ্ট কৈ দিছো মই এভাৰেজ কৰি দিম ফৰ্টি ফাইভ এতিয়া আমি এভাৰেজৰ যিটো শৰ্টকাটৰ ৰুল আছিল সেই শ্বৰ্টকাটৰ ৰুটটো কি কয় ফৰ্টি ফাইভতকৈ কি হ'ব লাগিব এই সংখ্যাকেইটাৰ যিটো কমি আছে বাঢ়ি আছে এইখিনি প্লাছ মাইনাছ কৰিলে জিৰ' আহিব লাগিব ফৰ্টি ফাইভতকৈ থাৰ্টি ফাইভটো কিমান কমি আছে মাইনাছ টেন ফৰ্টি চেভেন টু প্লাছ টু ফিফটিটো কিমান আগুৱাই আছে ফিফটিটো আগুৱাই আছে প্লাছ চেভেন আৰু থাৰ্টি ফ'ৰটো কিমান আগ পিছুৱাই আছে মাইনাছ ইলেভেন ত' এইখিনি যদি আমি কেলকুলেট কৰোঁ কিমান হ'ব এটা চোৱা ছেভেন প্লাছ টু প্লাছ নাইন আৰু মাইনাছ ইন আৰু লগ হ'লে কি হ'ব মাইনাছ টুৱেণ্টি ওৱানৰ পৰা প্লাছ নাইন গুচি গ'লে কিমান থাকিব মাইনাছ টুৱেলভ অৰ্থাৎ চাৰিটাৰ মাজত ভগাব লাগিব হৰণ কৰি দিয়া আমাৰ এনচাৰ আহি গ'ল মাইনাছ থ্ৰী অৰ্থাৎ ফৰ্টি ফাইভৰ লগত মাইনাছ থ্ৰী কৰি দিয়া কাৰেক্ট এনচাৰ আহি গ'ল আহিব অপশ্যন বি এতিয়া তোমালোকে এইবিলাক কি কৰিছে এইবিলাক কৰিব দৰকাৰ নাই যদিহে যদিহে যোগ কৰি দিয়া এইটো এনেকুৱা নহয় যে তোমালোকে এইটো মেচাৰতে কৰিব লাগিব সেইটো লৈ কথা নাই তোমালোকে এনেকৈ কৰিব পাৰা চাৰিটা সংখ্যা চাৰিৰে হৰণ হয় এনেকৈ এনচাৰ আহিব ফৰ্টি টুই আহিবলৈ আহিছো নেক্সট কুৱেশ্যন কি আছে ট্ৰাই কৰা সকলো সংখ্যা নেচাৰেল নাম্বাৰৰ এভাৰেজ উলিয়াব দিছে দুটা অংকৰ সংখ্যা কোনবিলাক দুটা অংকৰ সংখ্যা আৰম্ভ হ'ব দহৰ পৰা এঘাৰ বাৰ এনেকৈ গৈ পেলাই কিমানলৈকে যাব নাইনটি নাইনলৈকে যাব আমাক কৈছে এভাৰেজ উলিয়াব এভাৰেজৰ ক্ষেত্ৰত আমাৰ এটা ৰুল আছিলে যদি নাম্বাৰ হয় কনজিকিউটিভ মানে কি ক্ৰমাগত সংখ্যা ক্ৰমাগত সংখ্যা যদি হয় তেতিয়াহ'লে আমি কি কৰিব লাগে টেন প্লাছ নাইনটি নাইন ঠিক আছে এই দুটা যোগ কৰি দুইৰে হৰণ তাণ্ড্ৰেড এণ্ড নাইন ডিভাইডেড বাই টুইণ্ট ঠিক আছে কাৰোবাৰ বেছি প্ৰব্লেম হৈ আছে এইটো কুৱেশ্যন ট্ৰাই কৰাৰ লগতে যদি কাৰোবাৰ একদমেই বেছি প্ৰব্লেম হৈ আছে মই একোৱে বুজি পোৱা নাই তোমালোকে এটা কাম কৰিব পাৰা ইয়াতে আমাৰ অলৰেডি ইউটিউবতে কৰোৱা আছে এভাৰেজো কৰোৱা আছে তোমালোকে সেইটো একদম ষ্টাৰ্টিঙত বেচিক টু হাই

এ্ৰক্সিমেটলি সেই নটা ক্লাছত আমি গোটেইখিনি চেপ্তাৰে কভাৰ কৰিছো অলম যিখন ইম্পৰ্টেণ্ট চেপ্তাৰ আছিলে আৰু লগতে ৱাইজ ৰিভাইজ কৰিছিলো তাৰ আমি কুৱেশ্যন প্ৰেক্টিছ কৰা নাই থিয়ৰীৰি ৱাইজ পঢ়িছিলো তো সেইখিনি চালে তোমালোকৰ বহুত বেছি বেনিফিট হ'ব আৰু তাৰ পাছত তোমালোকে আজিৰ ক্লাছটো এনেকুৱা এই যোনটো চিৰিজ আহিছে এই যোনটো চিৰিজ মই লঞ্চ কৰিছো অন্তিম প্ৰচেষ্টা হওক ত' এই যোনটো আমাৰ ভিডিঅ'ৰ চিৰিজ আছে এই চিৰিজটোৰ কুৱেশ্যনখিনি প্ৰেক্টিচ কৰা আৰু এইখিনি চল্ভ হোৱাৰ লগে লগে তোমালোকে এনেকুৱা থাকিব কনফিডেণ্ট মই পাৰিম আৰু একজামত ঠিক আছে এতিয়া ইয়াতে কি আছে চাই লওক এইটো কৈছে এভাৰেজ অফ এইকেইটা নাম্বাৰ কৈছে আমাক আমাক কৈছে এই সংখ্যা কেইটাৰ এভাৰেজ ছেভেণ্টি থ্ৰী দেন ফাইন দা ভেলু অফ এক্স কেনেকৈ এইটো উলিওৱাৰ কাৰণে বহুত টেকনিক আছে এনেকুৱা কৰিব পাৰা ছিক্সটি টু প্লাছ চেভেণ্টি ফাইভ প্লাছ এক্স প্লাছ এইট্টি ফ'ৰ হয়নে প্লাছ এইট্টি ফ'ৰ এই সংখ্যা কেইটা প্লাছ ছেভেণ্টি ওৱান এই সংখ্যা কেইটাৰ এভাৰেজ কিমান বুলি কৈছে সংখ্যা আছে পাঁচটা পাছেৰে হৰণ কৰিলো

নেক্সট আমাৰ এটা শ্বৰ্টকাট টেকনিকো আছে শ্বৰ্টকাট টেকনিকটো কেনেকুৱা এতিয়া শ্বৰ্টকাটটো চোৱা শ্বৰ্টকাট টেকনিকটোৱে আমাক এনেকৈ কয় যে যদি কেইটামান সংখ্যাৰ এই সংখ্যাকেইটাৰ যদি এভাৰেজ যদি এই সংখ্যাকেইটাৰ এভাৰেজ যদি ছেভেণ্টি থ্ৰী হ'ব লগা হয় যদি এই সংখ্যাকেইটাৰ এভাৰেজ ছেভেনটি থ্ৰী হ'ব লগা হয় তেতিয়াহ'লে ইহঁতৰ মাজত যিটো ডিফাৰেঞ্চ আছে ইহঁতৰ মাজত যিটো ডিফাৰেঞ্চ আছে সেই ডিফাৰেঞ্চটো কি হ'ব ইহঁতৰ মাজত থকা ডিফাৰেঞ্চটো সদায় এইট্টি ফ'ৰ টু প্লাছ ইলেভেন হৈ আছে মাইনাছ টু

ঠিক আছে মানে আলটিমেটলি এই ডিফারেন্স টু প্লাস মাইনাস কইলে জিরো আহিব লাগে তো ইয়াতে আমি গম পালো যে এক্স এর লগত এক্স টু এই 73 কো আগুয়া আছে নে পিছুয়া আছে আগুয়াও নাই পিছুয়াও নাই 73 এর সমান তো কারেক্ট অ্যানসার তো আমার আহি যাব 73 এর নান অফ দিস হই যাব আমার কারেক্ট অ্যানসার ঠিক আছে নান অফ দিস আমার কারেক্ট অ্যানসার হই যাব আহিলহে ইয়াতে জিৰ' নহয় ইয়াতে যদি এনেকুৱা থাকিলে মিনিং কি প্লাছ টু মানে ইয়াৰে মিনিং হৈছে এই যোনটো এক্সৰ ভেলু হব ইভেণ্টি থ্ৰীতকৈ দুই আগুৱাই আছে ঠিক আছে ইয়াতে যদি মাইনাছ ফাইভ থাকিলহেতেন তাৰ অৰ্থটো হৈছে থ্ৰীতকৈ পাছ পিছুৱাই আছে ঠিক আছে মানে মাইনাছ ফাইভ চেভেণ্টি থ্ৰী প্লাছ টু জিৰ' আছে কাৰণে চেভেনটি থ্ৰিয়ে হৈ গল ক্লিয়াৰ এইখিনিয়ে টেকনিক আমাৰ মেইন গ'লটো আছিলে এই তলৰ সংখ্যা কেইটা যোগফল বা ব্যয়লটো জিৰ' বনোৱা অকে নেক্সট কুৱেশ্যনৰ ফালে আহিছো এইটো কুৱেশ্যন চোৱা এতিয়া এতিয়া কি কৈছে চোৱা অকণমান কৰাই দিছো কাৰণ যিহেতু প্ৰেক্টিচ হেৰি কৰি আছো তোমালোকে ভিডিঅ'টো পজিবা কুৱেশ্যনটো ট্ৰাই কৰিব নিজৰ ফালৰ পৰা বুজি নাপালে চেক কৰিলে হ'ল এতিয়া ইয়াতে মই দুটা মেথড এভৰি কুৱেশ্যন মই দুটা দুটা মেথড দি দিম এটা হ'ল বেছিক মেথড যিসকলৰ কাৰণে বাকী কিছুমান এনেকুৱা যোনে ধৰি লোৱা স্পীড মেথছটো কৰা নাই বাচিক মেথছ টো জানে সেইকাৰণে মই দুটা টেকনিকতে কৰাই দিম ইজি এটা দুটা টেকনিকেল নাম্বাৰ ডিভিজিবল বাই থ্ৰী আমাক কৈছে দছে ফাৰ্ষ্ট টেন নাম্বাৰ আমাক তিনি আৰু পাঁচেৰে তিনি আৰু পাঁচৰে হৰণ যোৱা তিনি আৰু পাঁচ দুইটাৰে হৰণ যোৱা সংখ্যা কেইটাৰ এভাৰেজ উলিয়াব কৈছে কিন্তু দহটা সংখ্যা প্ৰথম দহটা সংখ্যা যিকেইটা তিনি আৰু পাছেৰে হৰণ যায় আৰু পাছেৰে হৰণ যোৱা সংখ্যা কোনবিলাক তিনি আৰু পাঁচ দুইটা সংখ্যাৰে হৰণ কাক যাব পোন্ধৰক যাব তিনি আৰু পাঁচ এই দুইটা সংখ্যাৰে পোন্ধৰ হৰণ যাব তাতকৈ সৰু সংখ্যা নাই এইটো কেনেকে গম পালো সেইটো কাৰণে এলচিয়েম লৈ লৈছো এলচিয়াম এলচিয়াম হৈছে তিনি আৰু পাঁচৰ পোন্ধৰ পোন্ধৰ এটা সকলোতকৈ সৰু সংখ্যা যিটো সংখ্যা তিনিৰেও যাব পাছেৰেও হৰণ যাব আমাক কৈছে দুইটা সংখ্যাৰে হৰণ যোৱা প্ৰথম দহটা সংখ্যাৰ এভাৰেজ প্ৰথম দহটা মানে কি প্ৰথমতে আহিব পোন্ধৰ তাৰপিছত আহিব ত্ৰিশ তাৰপিছত আহিব পঞ্চল্লিশ মানে আল্টিমেটলি যদি পোন্ধৰ সংখ্যাটো তিনি আৰু পাছেৰে যায় তাৰ গুণিতক বিলাক আকৌ পাচ এই দুইটা সংখ্যাৰে হৰণ যাব ন তাৰ ভূণিতক বিলাক আকৌ একেই কথা হয়নে একেই কথা ত' সেইকাৰণে মই কি কৰো পোন্ধৰ ত্ৰিশ পঞ্চল্লিশ এই গোটেইবিলাক সংখ্যা কি হব তিনি আৰু পাছেৰে হৰণ যায় আমাক কৈছে এনেকুৱা সংখ্যা দহটা দহটা মানে কিমান পোন্ধৰটা হ'ল এশ পঞ্চাশ এই সংখ্যা কেইটাৰ এভাৰেজ উলিওৱা আৰু মই আগতেও তোমালোকক তোমালোকৰ যোনটো মই কমপ্লিট মেথৰ চিৰিজ কৰাইছিলো লগতে যোনটো মই এভাৰেজৰ এভাৰেজৰ বেচিক টু হাই যিখিনি ক্লাছ অলৰেডি পঢ়োৱা আছে তাতো মই মেনচন কৰি থৈ দিছো এতিয়া সংখ্যাবিলাকৰ মাজত পাৰ্থক্য সমান হয় ন

পোন্ধৰটা সংখ্যাৰ এভাৰেজ দিয়া আছে এক্সামত এনেকুৱা ধৰণৰ কুৱেশ্যন আহে যে পোন্ধৰটা সংখ্যা দিয়া আছে পোন্ধৰটা সংখ্যা আৰু সংখ্যা কেইটাৰ এভাৰেজ আমাক দিয়া হৈছে ইয়াৰে কি যদি আমাক দিয়ে এই কুৱেশ্যন আমাক কৈছে যেতিয়া আমাক এনেকুৱা ধৰণৰ চিটুৱেশ্যন কৈ দিব যে পোন্ধৰটা সংখ্যা আছে আৰু এভৰি নাম্বাৰ প্ৰতিটো সংখ্যাৰ লগতে কিবা এটা যোগ কৰা হৈছে প্ৰতিটো সংখ্যাৰ পৰাই কিবা এটা বিয়োগ কৰা হৈছে এনেকুৱা চিটুৱেশ্যন দিলে তোমালোকে জানিবা যে আমি কি কৰিব লাগে এভাৰেজৰ লগত যদি যোগ কৰিব দিছে যোগ কৰিব লাগে বিয়োগ কৰিব দিলে বিয়োগ কৰিব লাগে আৰু পূৰণ কৰিব দিলে বা হৰণ কৰিব দিলে পূৰণ হৰণ কৰিব লাগে ইয়াতে কৈছে প্ৰতিটো সংখ্যাৰ পৰা প্ৰতিটো সংখ্যাৰ পৰা ছয় বিয়োগ কৰা প্ৰতিটো সংখ্যাৰ পৰা বিয়োগ কৰিছে তো আমি কি কৰিম এভাৰেজৰ পৰা ছিক্স এটা মাইনাছ কৰি দিম আপোনাৰ কাৰেক্ট এনচাৰ হৈ যাব আমাৰ নিউ এভাৰেজ হৈ গ'ল নিউ এভাৰেজ নিউ এভাৰেজ কিমান হ'ব নিউ এভাৰেজ হৈ যাব আমাৰ এইটি থ্ৰী ক্লিয়াৰ সকলোৰে বুজি পালা একদম চিম্পল হয় আমাক যেতিয়া প্ৰতিটো সংখ্যাৰ পৰা বুলি মেনচন কৰিবা এটা সংখ্যা বিয়োগ কৰা হৈছে বা এইটো যোগ কৰা হৈছে বুলি কব পাৰে পূৰণ কৰা হৈছে বুলি ক'ব পাৰে হৰণো কব পাৰে যিয়ে নকওঁ কিয় আমি কি কৰিম চিম্পলি এভাৰেজৰ লগত সেইটো কেলকুলেশ্যনটো কৈ দিম বিয়োগ কৰিছে কাৰণে যোগ বুলি ক'লে যোগ কৰিম ডেট ইট অকে নেক্সট কুৱেশ্যন আহিছো এইটো কুৱেশ্যন চোৱা এইটো কৈছে ফাইন দা এভাৰেজ অফ ফাৰ্ষ্টি চেভেন নেচাৰেল নাম্বাৰ যদি এনেকুৱা ধৰণৰ কুৱেশ্যন দিয়ে প্ৰথম সাত ছট্টিট নেচাৰেল নাম্বাৰ মনত ৰাখিবা প্ৰথম সাত ছট্টিট নেচাৰেল নাম্বাৰ হয় কি প্ৰথমতে নেচাৰেল নাম্বাৰ বুলি কলে ওৱানৰ পৰা ষ্টাৰ্ট হ'ব ওৱান টু থ্ৰী এনেকৈ গৈ পেলাই কুৱেশ্যনৰ অৰ্থাৎ চেভেনলৈকে যাব আমাক যদি কয় এই সংখ্যা কেইটাৰ এভাৰেজ উলিওৱা ত' আমি কি কৰিম প্ৰথমটা ফাৰ্ষ্ট টাৰ্ম প্লাছ লাষ্ট টাৰ্মডেড এইটো টু কাৰেচাৰ আহিবাৰ্টি ফ'ৰ অকে একদম চিম্পল হয় কনজিকিউটিভ নম্বৰ বা আমাৰ যদি এনেকুৱা আহে যে এৰিথমেটিক প্ৰগ্ৰেছ সমান্তৰ প্ৰগতিত থকা সংখ্যাৰ ক্ষেত্ৰত যদি আমাৰ এভাৰেজ উলিয়াব দিয়ে আমি মেক্সিমাম কেছতে আমি এইটো ফৰ্মুলাই ইউজ কৰিম এইটো হ'ল ফাৰ্ষ্ট টাৰ্ম প্ৰথম পদ ঠিক আছে প্ৰথম পদ যোগ শেষৰ পদ এতিয়া মই আকৌ এবাৰ মেনশ্যন কৰিছো যদি কোনোবাই একদম বুজি পোৱা নাই এভাৰেজৰ যিটো বেচিক টু হাই বুলি ক্লাছ বেচিক টু হাই বুলি নাম নাই তোমালোকে অকণমান বিচাৰিব লাগিব কষ্ট কৰিব লাগিব প্লেলিষ্টত গৈ পেলাই তলত এভাৰেজ প্লে লিষ্ট বুলি ভাবা বা এভাৰেজ বা নিৰ্মল চাৰ চাৰ্চ কৰিলেও আহি যাব এভাৰেজ বা নিৰ্মল চাৰ চাৰ্ছ কৰিবা এভাৰেজত দুটা চাগে ভিডিঅ' আছে সেই দুটা ভিডিঅ' চাই ল'লে গোটেইবিলাক বস্তু বুজি পাই যাব তাৰপিছত তোমালোকে ৰিভিজনৰ কাৰণে কমপ্লিট মেথছৰ চিৰিজটো চাই ললে হ'ল যদি আমাক এনেকুৱা কুৱেশ্যন দিয়ে যে টুৱেণ্টি থ্ৰী ইভেণ্ট নাম্বাৰ তেইছটা অযুগ্ম সংখ্যাৰ যুগ যুগ্ম সংখ্যাৰ গঢ় উলিওৱা তেইছটা যুগ্ম সংখ্যা যুগ্ম সংখ্যা বুলি কোৱাৰ লগে লগে মনত ৰাখিবা যিমানটা যুগ্ম সংখ্যা বুলি কৈছে তেইছটা হৈছে ন তাৰ লগত এক যুগ যদি আমাক ক'লে হওক পঞ্চাশটা যুগ্ম সংখ্যা আমি ইয়াৰ লগত প্লাছ অন কৰিলোহে

ত আমি চৈধ্যৰে হৰণ কৰিম চৈধ্যৰে কাক হৰণ কৰিম তিনি চৈধ্য হাজাৰ এইটো কাটিলে জিৰ' ওৱান এইটো আহি গ'ল জিৰ' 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 থ্ৰী এক্সৰ ভেলু এইটো হৈছে এক্সৰ ভেলু ঠিক আছে আমাৰ উলিয়াব কি দিছে হাইজ সকলী চকীখনৰ দাম দামী চকী কোনখন দামী চকী হৈছে চেভেন এক্স ছেভেন এক্স মানে কিমান হ'ব ছেভেন ইনটু থ্ৰী জিৰ' জিৰ' থ্ৰী ঠিক আছে ত' একৈশ হাজাৰ একৈশ টকা সকলোৰে আশা কৰো বুজি পালেট আমাক দিয়া আছে এম এন এম এন ই এইটো এ নহয় দেই এইটো এ নহয় এইটো এম এন মানে এইটো মিনিং টু এ তোমাৰ এই মানুহজনৰ কথা কোৱা নাই ইয়াতে কৈছে ন দা এভৰেজ ওৱেইট অফ এ গ্ৰুপ অফ থ্ৰী পিপল এ বি চি ইয়াতে এ বি চি তিনিজন মানুহৰ কথা কৈছে কিন্তু ইয়াতে যোনটো কৈছে ন এ এইটোৱে কৈছে এজন মানুহ মানে এ মানে সেই মানুহজনৰ কথা কোৱা নাই এম এন আমি যে আৰ্টিকেল হিচাপে ইউজ কৰো ন ডিটামিনেট হিচাপে ইউজ কৰোঁ চাগে ত' এম এন ই হুজ ওৱেট ইজ চাইজি মোৰ দেন ট্ৰাই কৰিবলৈ দিছো টাইম মানে বেলেগ একো নাই তোমালোকে যে স্পষ্ট কৰিবা ট্ৰাই কৰিবা এইটো কুৱেশ্যন ফাৰ্ষ্ট কথা যি কৈছে এইখিনি লিখি যোৱা এনচাৰটো অট'মেটিকেলি ওলাই আহিব আমাক কৈছে এভাৰেজ ৱেইট অফ এ গ্ৰুপ অফ থ্ৰী পিপল এ বি চি ছেভেণ্টি কেজি মানে বি চি ইহত তিনিঅৰে এভাৰেজ হৈ কিমান এভাৰেজ হৈ ইয়াৰ পৰা আমি তিনিঅৰে এভাৰেজেণ্টিন আমি উলিয়াব বিচাৰো ইয়াতে পাই যাম দুশ দহ কেজি নেক্সট আমাৰ কি কৈছে চোৱা প্ৰথম লাইন হৈ গল এতিয়া ছেকেণ্ড লাইন কথা ওৱেন ডি জইন দিছ গ্ৰু যেতিয়া ডি এ জইন কৰিব অৰ্থাৎ ডি এ যাব এ বি চি ডি

ওজনৰ যোগখন কিমান হ'ব চাম চাম কেনেকৈ উলিয়াই চাম উলিওৱাৰ কাৰণে আমি কি কৰো ইয়াৰে তলত যিটো ফ'ৰ আছিলে ফ'ৰটো ৰাইট চাইডত লৈ যাম ন ত ষাঠি পূৰণ চাৰি কৰিলে দুশ চল্লিশ ঠিক আছে এই দুটা বস্তু পাই গলো প্ৰথম দুটা লাইনৰ পৰা কৈছে এ মেন ই হুজ ওৱেট ইজ ফাইভ কেজি মোৰ দেন দি মানে এটা মানুহ আছে ই এই ই নামৰ মানুহজনৰ ওজন ইতকৈ পাঁচ কেজি বেছি ঠিক আছে মানে দিৰ ওজনৰ লগত যদি পাঁচ কেজি এটা যোগ কৰি দিওঁ কি হব ই ৰ ওজন হব এইখিনি হৈ গ'ল কি কৈছে আৰু কি কৈছে যেতিয়া কোনে ৰিপ্লেচ কৰিব এ নামৰ মানুহজনক ৰিপ্লেচ কৰিব ই নামৰ মানুহজনে ৰিপ্লেছ কৰিব কৰাৰ লগে লগে কি হৈ যাব এভাৰেজ ৱেইটটো চেঞ্জ হৈ যাব অৰ্থাৎ যেতিয়া ই নামৰ মানুহজনে ৰিপ্লেচ কৰিব ইয়াতে মই লিখি দিছো এইখিনিত চাই লোৱা ই নামৰ মানুহজনক ই নামৰ মানুহজন আহি যাব তেতিয়া কি হ'ব তেতিয়া আমি ইয়াতে দেখিম এভাৰেজ ৱেটটো হৈ যাব ফিফটি নাইন কেজি তই ইয়াতে লিখিম ফিফটি ফ'ৰ কিয় ফ'ৰ লিখি লম কাৰণ ইহঁতৰ এভাৰেজ হে ফিফটি নাইন জোখলটো লাগে ন জোখল কিমান হ'ব বি চি ডি ই আৰু ফ'ৰ টু জি আহি পিনে গুচি যায় ইন টু ফ'ৰ হৈ যাব আমাৰ ইয়াতে কিমান আহিব টু হাণ্ড্ৰেড এণ্ড থাৰ্টি চিক্স

বি আৰু চিৰ জেগাত মই ৰাখি দিলো ডি আৰু ইয়ে কি হব ইজি হৈ যাব কুৱেশ্যনটো ইজি হৈ যাব ন কুৱেশ্যনটো একদম হৈ যাব প্ৰথমতে তোমালোকে কি কৰা প্ৰথমতে তোমালোকে বি আৰু চিৰ ভেলুটো বি আৰু চি ভেল হ'ব বি আৰু চি ভেলু কিমান হব এটো যদি ইপিনে আহি যায় এ ইপিনে আহি গ'লে টু হাণ্ড্ৰেড এণ্ড টেন মাইনাছ এ হবনে টু হাণ্ড্ৰেড এণ্ড টেন মাইনাছ এ হব ত' মই ইয়াতে লিখিলো যে মই লিখিছো এইটো দুই নম্বৰ ইকুৱেশ্যন টু হাণ্ড্ৰেড এণ্ড ফৰ্টি এতিয়া ইয়াতে আমি কি কি পাম ইয়াৰ পৰা আমি পাম এ মাইনাছ এ কি হব এৰ পৰা এ গুচি গলে এৰ পৰা এ গুচি গলে আমাৰ থাকিব এইটো নোহোৱা হৈ যাব ন এইটো গাত খাই যাব নেক্সট আছে ডি ডি ইকুৱেল কিমান ওলাই গ'ল যদি টু টেন টু এপিনে গুচি যায় টু টেন টু এপিনে গুচি গলে আমাৰ কব পাৰিম ইকুৱেল হৈ যাব থাৰ্টি প্লাছ ফাইভ অৰ্থাৎ থাৰ্টি ফাইভ ত' ই আমি গম পাই গলো ৱেইট আছে পইত্ৰিশ কেজি বি ৰছে থাৰ্টি কেজি ঠিক আছে ই আৰু ডি গম পাও এতিয়া ই আৰু ডি আমি গম পাই গৈছো আমাক উলিয়াব দিছিলে এ ডি আৰু ই এ ডি আৰু ই কি হব ত আমি প্ৰথমতে কি কৰিম এই যোনটো আছে থাৰ্ড ইকুৱেশ্যন ইকুৱেশ্যন থাৰ্ড এইটো ইউজ কৰি পেলাই আমি বি আৰু চিৰ ৱেটটো গম ওলাই লওঁ ঠিক আছে ডি আৰু ইমান আছে থাৰ্টি প্লাছ থাৰ্টি ফাইভ মাইনাছ কৰি দিওঁ কি হ'ব টু থাৰ্টি আমি অকল বি প্লাছ চিটো পাই যাম টু থাৰ্টি কিমান থাকিব এটা থাকিল থাৰ্টি ফাইভ টু হাণ্ড্ৰেড টেন আছে টু হাণ্ড্ৰেড টেনৰ পৰা গুচি গ'লে ওৱান হাণ্ড্ৰেড এণ্ড ছেভেনটি ওৱান ওৱান হানড্ৰেড ছেভেণ্টি ওৱান আহিল আমাৰ বি এ প্লাছ চি আৰু এই বি প্লাছ চি টো যদি আমি প্ৰথম যিটো ইকুৱেশ্যন আছিলে তাৰ পৰা বিয়োগ কৰি দিওঁ ইয়াৰ পৰা যদি বি প্লাছ চি গুচাই দিওঁ এ ওলাই আহিব নে নাই আৰামছে ওলাব আমি প্ৰথম ইকুৱেশ্যনৰ পৰা ইয়াতে লিখিব পাৰো প্ৰথম ইকুৱেশ্যনৰ পৰা যদি বি প্লাছ চি টো মাইনা কৰিম ওৱান হাণ্ড্ৰেড এণ্ড চেভেন মই যিমান খিনি কথা কৈছো গোটেইখিনি তোমালোকৰ যদি বুজাত অসুবিধা লাগে বস্তু খিনি আকৌ এবাৰ ৰিকেপ কৰিবা কি কলে মই কথাখিনি গোটেইখিনিয়ে কৈ যাইছো ক'ৰ পৰা কেনেকে আহিল প্ৰথমতে আমি কি কৰিছো এ বি চি ডি ইকুৱেল টু ফৰ্টি আছিল ইয়াৰ পৰা মই বি চি ভেলুটো ৰাখি দিছো বি চি ভেলু কিমান বি চি ভেলু হৈছে দুশ দহ বিয়োগ এ বুজি পালা ইয়াতে লিখিছো দুশ দহ বিয়োগ এ তাৰ পৰা আমাৰ ডি ভেলুটো ওলাই নেকি ডি ইকুৱেলুকুৱেল কি হয় ডি প্লাছ ই ভেলু আহি গ'ল আৰু ই আৰু ডি গম পোৱাৰ লগে লগে আমি এই যিটো থাৰ্ড ইকুৱাৰ্ড ইকুৱেশ্যনৰ পৰা বি চি উলিয়াব নোৱাৰিম নেকি ডি আৰু ই পিনে লৈ বিয়োগ কৰি দিলো ঘৰলৈ বি চি আহি গল এতিয়া বি চি যদি দুশ দহৰ পৰা বিয়োগ কৰি দিওঁ এ ন ওলাব জানো তো এ ওলাই গল থাৰ্টি নাইন ক্লিয়াৰ এ গম পাওঁ ই গম পাওঁ টি গম পাওঁ উলিয়াব কি দিছে আমাক উলিয়াব দিছে বি চি এণ্ড ইয়াৰ পৰা বি আৰু চি উলিয়াব পৰা কিবা ক্লু আছে নেকি আমি এৰ গম পালো থাৰ্টি নাইন কেজি ই হয় থাৰ্টি ফাইভ ডি হৈছে থাৰ্টি কেজি আমাৰ এতিয়া চোৱা এ ডি আৰু চি কৰবাত আছে নেকি এ ডি চি এ ডি চি কৰবাত আছে কিবা ক্লু দিয়া আছে

ডিভাইড কৰিম দশমিকত ৰাখিব চামথিং তিনিজন মানুহ আছে তিনিৰে হৰণ হ'ব তেওঁ আমাৰ থাকি গ'ল তিনি চাৰি গুণ বাৰ্টি ফ'ৰ পইণ্ট চামথিং আহিব ইয়াতে এবাৰ ট্ৰাই এনচাৰ বেলেগ আহিব পাৰে যদি আহে সকলোৱে হ'ব পাৰে এবাৰ নিজৰ ফালৰ পৰা সকলোৱে জাষ্ট মেথত তেতিয়া খেলি মেলি নকৰিবা মেথত এইটোৱে চেক কৰিবা থাৰ্টি ফাইভো আহিব পাৰে ঠিক আছে অকণমান চেক কৰিবা ওৱান জিৰ' ফাইভ যদি আহি যায় ওৱান জিৰ' ফাইভ আহি যায় থাৰ্টি ফাইভ আহি যাব

এ বি আৰু চি আমাক এভাৰেজ টি আছে এ বি চি কিমান কি দিছে মই লিখি দিলো এ প্লাছ চি ইজক এটা কাম কৰো গোটেইখিনি চিষ্টেমেটিক অৰ্ডাৰত লিখি দিওঁ কেলকুলেশ্যন খিনি তোমালোকে ঘূৰিবা অকে অফ ডাঠিক তিনিজন তাৰপিছত কৈছে এ প্লাছ চি এইটো এ প্লাছ চি আমাৰ দেখিম ইয়াতে ট কৰো কিমান আহিব ছিক্সটি এইট আছে ওৱান থাৰ্টি চেভেন ন ওৱান থাৰ্টি চেভেন ওৱান থাৰ্টি চেভেন ইয়াতে আহি গ'ল ইয়াতে আহিব কিমান ঠিক আছে অকে চোৱা ইয়াতে আমাক এ বি আৰু চি ইত তিনিওজনৰ যিটো বয়স আছে ওজন আছে ওজন কৈছে ওৱান হাণ্ড্ৰেড নাইণ্টি ফাইভ কেজি তিনিওজনৰ যদি মই অকল এ এণ্ড চিৰ কনচিডাৰ কৰোঁ এ আৰু চি লগ হৈ পেলাই কিমান হ'ব এ আৰু চি লগ হৈ পেলাই হ'ব ওৱান হাণ্ড্ৰেড এণ্ড থাৰ্টি চেভেন কেজি কি কৰিব আৰু যোগ কৰি দিওঁ কি হ'ব এতিয়া ওৱান হাণ্ড্ৰেড এণ্ড থাৰ্টি চেভেন আৰু ওৱান হাণ্ড্ৰেড টুৱেণ্টি থ্ৰী যোগ কৰিলে কিমান হ'ব ইয়াতে জিৰ' ইয়াতে মই কি কৰিছো এ প্লাছ চি আৰু চি প্লাছ বি যোগ কৰিলে আৰু যোগ কৰিলে কি লিখিম ইয়াতে আছে নে চোৱাচোন এ প্লাছ টুৱাই চি প্লাছ বি অকে এ আছে এটা বি আছে এটা চি আছে দুটা ঠিক আছে চি আছে দুটা তো এ প্লাছ টুৱাই চি প্লাছ বি ইুৱেল আমাৰ কিমান টু হাণ্ড্ৰেড এণ্ডি কেজি আমি এইটো লাইনক এনেকে লিখি লিখি ভুল হব নেকি এল টু কেজি ভুলটো নহয় একো একোতো ভুল নহয় আমি যেতিয়া এ প্লাছ বি প্লাছ চি প্ৰেকেট দি পেলাই প্লাছ চি লিখি দিছো টু ছিক্সটি পাৰিব এতিয়া এ প্লাছ বি প্লাছ চিৰ ভেলু কিমান ইয়াতো চোৱা এইটো লিখা আছে ওৱান হাণ্ড্ৰেড এণ্ড নাইভ

অকণমান ৰিভাইন কৰিবা ৰিপিট কৰিবা নিশ্চয় বুজি পাবা একো টান বস্তু নাই তাত এটা কৈছে ফ্ৰম এ ক্লাছ অফ টুৱেণ্টি ফ'ৰ বয়জ এ বয় এজ এ টেন ইয়াৰ্চ লিভ দ্য ক্লাছ ঠিক আছে লিভ দ্য ক্লাছ এণ্ড ইন হিজ প্লেচ এ নিউ বয় ইজ এডমিটেড এজন নতুন ল'ৰা এজন কি হৈছে এডমিট হৈছে নতুন ল'ৰা এজন এডমিট হৈছে এজ এ ৰিজাল্ট দ্য এভাৰেজ এজ অফ দ্য ক্লাছ ইজ ইনক্ৰিজ বাই টু মান্থ এভাৰেজ ৱেইট কি হৈছে ইনক্ৰিজ হৈছে দুই মাহ দুই মাহ ইনক্ৰিজ হৈছে প্ৰথম কথা আমাক এতিয়া কৈছে চৌব্বিছজন ল'ৰা আছে ঠিক আছে চৌব্বিছজন ল'ৰা আছে ফৰ্মুলাটো সকলোৱে মনত ৰাখি থৈ দিয়াটো বহুত বেটাৰ হয় এক্সামত বেছি টাইম নালাগে ফৰ্মুলাটো এনেকুৱা যোনটো নিউ এজ থাকে নিউ এজ নিউজ উলিয়াবৰ কাৰণে প্ৰথমতে আমি লিখিম অল্ড এজ পুৰণা এজ মানে আগতে কোনজন লৰা গুচি গৈছে দহ বছৰে বয়সৰ ল'ৰা এজন গুচি গৈছে প্লাছ আমি কিমান মানুহ আছে আৰু ইয়াতে এভাৰেজৰ পাৰ্থক্য ইয়াতে কৈছে দহ বছৰ এন মানে কিমান এন মানে হৈছে মানুহ মানুহ ইয়াতে কিমান জন আছে চৌবিশ জন আছে চৌবিশ জন মানুহ আৰু এভাৰেজ কি হৈছে এভাৰেজ ডিফাৰেঞ্চ মানে এভাৰেজ বাঢ়িছেনে কমিছে এতিয়া কৈছে দুই মাহ বাঢ়িছে ঠিক আছে দুই মাহ বাঢ়িছে দুই মাহ বাঢ়িছে

আমাৰ অড নাম্বাৰ উলিওৱাৰ কাৰণে মই টেকনিক এটা শিকাইছিলো আমাক কিমানটা কৈছে নটা কৈছে ন নটা কৈছে ত আমি নটা জেগা বনাম ওৱান টু থ্ৰী ফ'ৰ ফাইভ চিক্স নটাৰ একদম মাজত কোন আছে একদম মাজৰ হয়নে একদম চাৰিটা আছে এইফালে চাৰিটা মাজৰটো কি লিখিম যিটো এভাৰেজ দিয়া আছে এভাৰেজটো হৈছে মাজৰ সংখ্যাটো ঠিক আছে এভাৰেজটো হৈছে মাজৰ সংখ্যাটো আৰু এতিয়া কি কৰিম আমাক কৈছে অযুগ্ম সংখ্যা ন তই এটা আগৰ পিনে লিখিম এটা পাছফালে আগৰফালে কোন আহিব ফিফটি ফাইভ অযুগ্ম কৈছে ন অযুগ্ম কলে কি অযুগ্ম এতিয়া আমাক কৈছে সৰু সংখ্যাটো উলিয়াব সৰু কিমান হ'ব ফৰ্টি থ্ৰী কাৰেক্ট এনচাৰ আহি যাব ঠিক আছে ফৰ্টি থ্ৰী কাৰেক্ট এনচাৰ আহি যাব নে বেছিকৈ লিখি দিলে এইফালে বেছিকৈ লিখিছো এটা এইটোৰ প্ৰয়োজনীয় নাই চাৰিটাহে লিখিব লাগে নটা ন টেল নটা লিখিব লাগে তই সেইকাৰণে মই এইফালে চাৰিটা লিখিম আৰু এইফালে চাৰিটা লিখিম সমান সমান লিখিব লাগিব আৰু মাজত এটা থাকিব এটা বছৰৰ কৈছে এভাৰেজ মান্থলি ইনকাম এভাৰেজ ইনকাম এইটো ফৰ দ্য ফাৰ্ষ্ট এইট মান্থ অফ দ্য ইয়াৰ প্ৰথম আৰ্থ মাহত কি হয় প্ৰথম আৰ্থ মাহত সেই মানুহজনৰ এভাৰেজ ফৰ দা ফাৰ্ষ্ট এইট মান্থ অফ দা ইয়াৰ প্ৰথম আঠ মাহত সেই মানুহজনৰ দেখা যায় ত' এইটো কেনেকুৱা ধৰণৰ বুজাই দিছো আমাক কব এ বি চি ডি এই চাৰিটা নাম্বাৰ আছে ঠিক আছে এই চাৰিটা নাম্বাৰ আছে এই চাৰিটা নাম্বাৰো আমাক কৈ দিব যে প্ৰথম তিনিটা সংখ্যাৰ ঠিক আছে

আমাক কব যে পাঁচটা মানুহ আছে এই পাঁচজন মানুহৰ তিনিটাৰ এভাৰেজ দিয়া এভাৰেজ দিয়া গোটেইকেইটা এভাৰেজ কোৱা বুজি পালা কুৱেশ্যনটো এই মাজৰ মানুহজনৰ কিবা এটা চিমিলাৰিটি দেখিছানে তোমালোকে তোমালোকে দেখিছা মাজৰ মানুহজনক এইফালৰ পৰা যায় টাচ কৰিছে শেষৰ পৰা সিও টাচ কৰিছে মিডিল মেন মানে অভাৰলে হৈছে এইটো সংখ্যাৰ লগতো আছে এইকেইটাৰ লগতো আছে সেই মানুহ চেভেন এইট এইটো হৈছে এইট নম্বৰ মাহ আঠ নম্বৰ মাহ বুজি পালা এইটো হৈছে বাৰ মাহৰ এটা চাইকেল দ্বাৰা এইটো আঠ নম্বৰ মাহ আৰু শেষৰ পাঁচটা বুলি ক'লে কি বুজাই ওৱান টু থ্ৰী ফ'ৰ ফাইভ এইটো

ফাৰ্ষ্ট এইট মান্থি অসমৰ এইখিনি প্ৰথম আঠটা মাহ তাতে কি হৈছে তাতে কিমান বুলি কৈছে এভাৰেজ তেওঁৰ মাহিলী গড় উপাৰ্জন আছিল তিনি হাজাৰ এশ ষাঠি টকা পূৰণ আঠ আঠ কিয় পূৰণ কৰিছো পাঁচটা মাহৰ কাৰণে এইটো এইটো হৈছে আঠটা মাহৰ কাৰণে আৰু লগতে কৈছে শেষৰ পাঁচটা মাহ শেষৰ পাঁচটা মানে কি এইখিনি শেষৰ পাঁচটা আৰু তাত অভাৰলেপ হৈছে ন ইয়াতে মই দেখাই দিছো ডাইগ্ৰামত হৈছে বুলি কৈছে চাৰি হাজাৰ এশ বিশ টকা পুৰণ পাঁচ পাঁচ কিয় কৰিছো পাঁচটা মাহ এতিয়া আমি যদি ইয়াতে গোটেইখিনি যোগ কৰো ইয়াতে কি হব মাজৰ এটা বস্তু দুবাৰ অভাৰলেপ কৰি আছে ঠিক আছে মই ইয়াতে একদম লজিকেল বস্তু খিনি দেখাই দি আছো ইয়াতে এনেকুৱা হৈছে এ প্লাছ বি প্লাছ চি প্লাছ ডি প্লাছ ই এইটো হৈছে এটা চিনাৰিঅ' এইটো হৈছে গোটেই বছৰটো ঠিক আছে তাৰপিছত আমাক কৈছে মাহৰ প্ৰথম তিনিটা মাহত কোন আহিব প্ৰথম তিনিটা মাহত আহিব এটা এইখিনি আহিব আৰু লগতে কি আহিব শেষৰ তিনিটা বা শেষৰ পাঁচটা বুলি কলে কি আহিব চি প্লাছ ডি প্লাছ টু এতিয়া ইয়াতে যদি মন কৰা ইয়াতে গোটেইখিনিয়ে আছে এ বি চি ডি ই কিন্তু চি দুটা আছে চি এটা বেছিকৈ আছে বুজি পালা নে চি এটা বেছিকৈ আছে ঠিক আছে মই যদি এনেকে কাট কৰি দিওঁ মই যদি এ বি চি ডি ইউ কি হব এ বি চি ডি ই হ'লনে ঠিকে আছে মানে অকল চি এটা কি কৰিব লাগে গোটেই বছৰটোত কিমান টকা আছে এইটো ওলাব লাগে বাৰ পুৰণ চৌত্ৰিশ বাৰ পুৰণ চৌত্ৰিশ কৰিম ইয়াৰ পৰা আমি কিবা এটা ভেলু এটা পাই যাম ঠিক আছে ইয়াৰ পৰা কিবা এটা ভেলু পাই যাম এক্স এতিয়া তোমালোকে কেলকুলেশ্যন কৰিবা দেই ইয়াৰ পৰা আমি কিবা এটা ভেলু পাই যাম এক্স তাৰ পাছত আমি কি কৰিম প্ৰথম আঠটা মাহৰ কিবা এটা ওলাম অৰ্থাৎ আৰু লগতে চাৰি হাজাৰ এশ বিশ পুৰণ পাঁচ কৰিলে মই ভেলু পাই গলো এ ইয়াতে পাই গৈছো এ ইয়াতে পাই গৈছো বি এই এ প্লাছ বি ইজ গ্ৰেটাৰ দেন কি হব ইজ গ্ৰেটাৰ দেন এক্স হ'ব কিয় কিয় এক্সতকৈ ডাঙৰ হ'ল এক্সতকৈ ডাঙৰ হোৱা ৰিজনটো হৈছে ইয়াতে এটা বস্তু অভাৰলে হৈছে কোন অভাৰলে হৈছে চি চি প্ৰথমৰ পৰা তাত হৈছে শেষৰ পৰা হৈছে এটা বস্তু দুবাৰ আহিছে ইয়াতে যেনেকুৱা মই লিখি দিলো ন এ বি চি ডি ই এইটো হৈছে গোটেই বছৰৰ এইটো হৈছে প্ৰথম তিনিটা মাহৰ এইটো হৈছে শেষৰ তিনিটা ইয়াতে যদি মন কৰা এ আছে এবাৰ বি আছে এবাৰ কিন্তু চি দুবাৰ আছে বুজি পাই আছে অভাৰলেপ কৰি আছে এইটো অভাৰলেপিঙৰ কনচেপ্টৰ কুৱেশ্যন হয় ইয়াতে কি হয় প্ৰথম কেইটা আমাক দি দিব শেষৰ খিনিও কৈ দিব গোটেইখিনিও কৈ দিব কিন্তু আমাৰ মাজৰটো উলিয়াব দিয়া বুজি পালা ত' ইয়াতে আমি কি কৰিম আমাৰ কুৱেশ্যনটো কৈছে আঠ নম্বৰ মাহটো আৰু এই আঠ নম্বৰ মাহটো মই এটা ডায়াম বনাই দেখাই দিছো এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ আঠ নম্বৰ মাহটো অভাৰলে হৈছে এইফালৰ পৰা আহিছে সেইফালৰ পৰা আহিছে ত আমি যদি এই এ প্লাছ বি বুলি যে মই দেখাইছো এ প্লাছ বি মানে কি হয় প্ৰথম আঠটা মাহৰ আৰু শেষৰ পাঁচটা মাহৰ এই দুটা যোগ কৰিলে কি হব এইটো ডাঙৰ সংখ্যা পাম এক্সতকৈ কিয় এক্সটোতকৈ ডাঙৰ সংখ্যা উলিওৱাৰ কাৰণটো হৈছে কাৰণ এই চি সংখ্যাটো দুবাৰ আহিছে বা আমি যদি মাহৰ কথা কওঁ আঠ নম্বৰ যিটো মাহ আছে এইটো দুবাৰ আছে সেইকাৰণে ডাঙৰ হব কিমান যিমান ডাঙৰ মানে ধৰি লোৱা ইয়াতে আহি গৈছে আমাৰ এ প্লাছ বি আহি গল দহ আৰু এক্সৰ ভেলু আহি গৈছে পাঁচ কিমান পাৰ্থক্য আছে ফাইভ আছে ডিফাৰেঞ্চ এই ফাইভটো আমি কি বুলি কওঁ আঠ নম্বৰ মাহটোৰ আঠ নম্বৰ মাহটোৰ দৰমহা বুজি পালা ইয়াতে যোনটো ডিফাৰেঞ্চ থাকিব সেইটোৱে হ'ব আঠ নম্বৰ মাহটোৰ দৰমহা বেলেগ একো নাই জাষ্ট চিম্প্লি তোমালোকে এইখিনি কেলকুলেট কৰিব লাগে কেলকুলেট কৰি পেলাই কি কৰিবা এ প্লাছ বি মাইনাছ এক্স কৰিবা মাইনাছ এক্স কৰিলে যিটো আহিব সেইটোৱে ভেলো উট ফৰ আমাক কৈছে এটা এজন ক্ৰিকেটাৰৰ চৌষষ্ঠিটা ৰাণৰ এটা নিৰ্দিষ্ট ঘৰ মান আছিল কিবা এটা ঘৰ আছিল মানে পয়ষষ্ঠি নম্বৰ যোনটো ইনিংছ আছিল তাত কি হৈছে তেওঁ ৰাণ সংগ্ৰহ নকৰাকৈ আউট হয় মানে জিৰ' টা আউট হৈছে ঠিক আছে ডাকোত আউট হৈছে জিৰ ৰাণত আউট হৈ গল ইয়াৰ বাবে তেওঁৰ এভাইৰাছ কি হৈছে দুই ৰাণ কমি গৈছে এইটো কি বুলি কয় এইটো কৈছে জইন কনচেপ্ট

কথা কৈছিলো ইয়াতে ইয়াতে ৰাণৰ কথা আহিব ঠিক আছে ৰাণক কৈছে আগতে কি আছিলে এজন ক্ৰিকেট কৰা ৰাণৰ এক নিৰ্দিষ্ট ঘৰ আগতে কিবা এটা গড় আছিলে আগতে কিবা এটা গড় আছিলে কিন্তু কৈছে নেকি আগতে এভাৰেজ কিমান আছিল নাই কোৱা এটা আগৰ এভাৰেজ কোৱাই নাই ত' আমি আগতে কিমান এভাৰেজ আছিল আমি নাজানো তই ইয়াতে লিখি চলো অল্ড এভাৰেজ ঠিক আছে আৰু লগতে আমাক কৈছে দুই কমি গৈছে দুই কমি গৈছে মানে ট'টেল ইনিকছ কিমানটা হ'ল ইনিংছ হৈ গৈছে এতিয়া যদি কাৰোবাৰ একদম বেছিকৈ পৰা এবাৰ চাব মন আছে তোমালোকে এভাৰেজৰ ক্লাছটো অন কৰিবা অন কৰি পেলাই ইয়াৰ যোনটো লেফ্ট জইনৰ কনচেপ্ট আছে অকল সেইখিনি চালেই হ'ল লেফ্ট জইনৰ বুজি পালে বহুত ইজি লাগিব ইয়াতে যিটো ফৰ্মুল হয় সেইটো দুটাই ফৰ্মুলা একো নাই লেফ্ট জইন আৰু ৰিপ্লেচমেণ্ট তিনিটা কনচেপ্ট তিনিটা কনচেপ্টৰ দুটা ফৰ্মুলা হয় আৰু ফৰ্মুলাটো বহু একে ইয়াতে যি লিখিছো এইটোৱে ফৰ্মুলা কেৱল যেতিয়া লেফ্ট আৰু জইন বুলি কয় তেতিয়াহ'লে আমি অল্ড এভাৰেজ লিখো আৰু ৰিপ্লেচমেণ্ট বুলি কলে অল্ড এইজ লিখোঁ ইয়াতে যদি তোমালোকে ফৰ্মুলাটো মন কৰা ইয়াতে মই কি লিখিছিলো অল্ড এইজ লিখিছিলো

জ এভাৰেজ আমাৰ হাণ্ড্ৰেড থাৰ্টি আহি গ'লে কি হ'ব নতুন এভাৰেজ নতুন এভাৰেজ অফ ৰান্স কি মানুহজনৰ আগতে এভাৰেজ আছিলে এইটো এইটো হৈছেজ আমাক নতুন এভাৰেজ সুধিছে এইটো হৈছেজ আগতে এইটো আছিলে নতুন কিমান হব

কৈছে এ বি চি ডি এইটো হৈছে পাঁচ বছৰ আগৰ কাহিনী এ বি চি বিহঁতৰ এই ফৰ্টি ফাইভ যিটো আছে ন ইহঁতৰ এভাৰেজ কিমান এ বি চি ডিৰ এভাৰেজ হৈছে ফৰ্টি ফাইভ এইটো হৈছে পাঁচ বছৰ আগৰ এতিয়া বৰ্তমান বয়স কিমান হব ইহঁতৰ বৰ্তমান বয়স কি হব ভাবাচোন বৰ্তমান বয়স কি হব বৰ্তমান বয়সৰ কাৰণে গোটেইকেইজনৰ লগত পাঁচ বছৰ পাঁচ বছৰ যোগ হব হব নে গোটেইকেইজনে পাঁচ বছৰ পিছত ডাঙৰ হব ন এনেকুৱা ধৰণৰ নহয় যে এৰ বয়স বাঢ়িব বি নাবাঢ়ে গোটেইকেইজনৰ বাঢ়িব আল্টিমেটলি সিহঁতৰ নতুন এভাৰেজ কিমান হব নতুন এভাৰেজৰ প্লাছ ফাইভ কৰি দিলে হ'ল ফিফটি এইটো হৈছে সিহঁতৰ নতুন এভাৰেজ পাঁচ বছৰ পাছত সিহঁতৰ নতুন এভাৰেজ ফিফটি ঠিকে আছে ন আমাক কৈছে পাঁচ বছৰ আগত সিহঁতৰ এভাৰেজ পুহিৰ বয়স এভাৰেজ বয়স আছিলে ফৰ্টি ফাইভ ইয়াৰ্ছ

কিমান আহিব ফিফটি ইনটু ফ'ৰ কিয় ফ'ৰ কৰিছে ন এইটো হৈছে এভাৰেজ সিহঁতৰ যোগ ফল নহয় ন যোগ ফল উলিয়াবৰ কাৰণে কি কৰো নাম্বাৰ এই টু হাণ্ড্ৰেডটো কি হয় ই জইন কৰি কিমান হ'ব এ প্লাছ বি প্লাছ চি প্লাছ বি প্লাছ ই আৰু ই জইন কৰাৰ লগে লগে টু হাণ্ড্ৰেড ফৰ্টি ফাইভ টু হাণ্ড্ৰেড এণ্ড ফৰ্টি ফাইভ ই জইন কৰিছে এভাৰেজ কিমান হৈ গ'ল জোখৰ সিহঁত এভাৰেজ হৈছে ফৰ্টি নাইন আৰু বয়সৰ জোখৰ টু হাণ্ড্ৰেড ফৰ্টি ফাইভ আগতে আছিলে টু হাণ্ড্ৰেড এতিয়া কিমান হৈছে টু হাণ্ড্ৰেড ফৰ্টি ফাইভ এতিয়া কিমান বাঢ়ি গ'ল কিমান বাঢ়িছে ফৰ্টি ফাইভ বাঢ়িছে আৰু ইয়াৰে মিনিং কি ফৰ্টি ফাইভ বাঢ়িছে মানে নতুন এভাৰেজ ফৰ্টি ফাইভ বাঢ়ি গৈছে তো আমি কম ই বৰ্তমান বয়স কিমান হ'ব ইৰ বৰ্তমান বয়স হ'ব ফৰ্টি ফাইভ ইয়াৰ্চৰ

এন হ'ল ইনু এন প্লাছ ওৱান জ উলিয়াব লাগে এভাৰেজ কি হ'ব এভাৰেজ উলিওৱাৰ কাৰণে ফৰ্মুলাটো বেলেগ নাহে এই সংখ্যাকেইটা যোগ ফল ধৰণ যিমানটা সংখ্যা আছে এতিয়া আমাক ইয়াতে কৈছে দহটা বুলি ন দহটা বুলি কৈছে এতিয়া আমি প্ৰথমতে যোগ ফল দেখিম যোগ ফল মানে কিমান হ'ব দহ পুৰণ কিমান হ'ব এঘাৰ পূৰণ কিমান হ'ব একৈছ হৰণ ছয় এইটো হৈছে যোগ ফল এই ফৰ্মাটো বহাইছো টেন টেন প্লাছ ওৱান ইলেভেন দহ দুই গুণ বিছ যোগ একৈছ ঠিক আছে আৰু তলত কি লিখিম তলত লিখিব লাগিব দহ কাৰণ দহটা সংখ্যা বুলি কৈছো ন দহটা সংখ্যাৰ এভাৰেজ ওলাই আছো ত' দহটা সংখ্যাৰ এভাৰেজ মানে কি দছেৰে হৰণ হ'ব এতিয়া দছেৰে দহক কাটি দিব বাৰু ডাইৰেক্টলি ছয়ৰে যাব নেকি তিনিৰে কাটি দিয়া এইটো দুই বাৰ তিনিৰে এইটো তিনি সাত গুণ একৈশ আৰু থাৰ্ড এন্সাৰটো কিমান আহিব ছেভেণ্টি চেভেন ডিভাইডেড বাই টু অৰ্থাৎ দুই তিনি গুণ ছয় এতিয়া তোমালোকে ক'ব পাৰা যে এইটো ফৰ্মুলা আমি মনত ৰাখিব পাৰো যে প্ৰথম এনটা স্বাভাৱিক সংখ্যাৰ স্কুৱাৰৰ এভাৰেজৰ এটা ফৰ্মুলা আছিল এভাৰেজৰ ফৰ্মুলা কেনেকুৱা এভাৰেজৰ ফৰ্মুলা আছিল এন প্লাছ ওৱান হ'ল ইনটুন বাই চিক্স

মই কৈছিলো যেতিয়া আমাক আমাক কব পাঁচটা যুগ্ম সংখ্যা

আমাক কৈছে এভাৰেজ পোন্ধৰজন ষ্টুডেণ্টৰ কি হৈছে এভাৰেজ ইনক্ৰি হৈছে ডেৰ কেজি এভাৰেজ ৱেইট এভাৰেজ ওজনটো ডেৰ কেজি বৃদ্ধি পাইছে ওৱেন ওৱান অফ ষ্টুডেণ্ট ওৱেইটিং ফৰ্টি কেজি ৰিপ্লেচ ৰিপ্লেছৰ ফৰ্মুলা কি আছিলে ৰিপ্লেচমেণ্টৰ ফৰ্মুলা আছিলে নিউ ৱেইট এতিয়া নিউ ইকুৱেল কি হ'ব অল্ড অল্ড এভাৰেজ আহিব নে কি আহিব এজ আহিব এজ আহিব এভাৰেজ নাই অল্ড এভাৰেজ কেতিয়া আহিব লেফ্ট বা জইনৰ কনচেপ্টত ঠিক আছে

আগতে ৱেইট আছিলে ফৰ্টি কেজি ঠিক আছে সেইকাৰণে মই ইয়াতে লিখিছো অল্ড এজ ফিমাৰ কি কৈছে এনৰ ভেলু এনৰ ভেলু কিমান হ'ব আগতে আছিলে পোন্ধৰজন মানুহ এজন ল'ৰা গুচি গৈছে এজন আহিছে মানুহ বাঢ়িল নেকি মানুহটো বাঢ়া নাই ত' মানুহ আগতে যিমান আছিল এতিয়াও সিমানেই আছে বাকী এভাৰেজ ডিফাৰেঞ্চ কি হয় এভাৰেজৰ পাৰ্থক্য এভাৰেজৰ পাৰ্থক্য বুলি ক'লে আমি মেইনলি ফ'কাছ কৰিম এই যোনটো ডেৰ কেজি কৈছে ন ডেৰ কেজি কি হৈছে ইনক্ৰিজ বাঢ়ি গৈছে এইটো হৈছে এভাৰেজ ডিফাৰেঞ্চ আৰু দেৰ কেজি টোক আমি কি লিখিব পাৰিম থ্ৰী বাই টু ঠিক আছে টু এইখিনি আমি কেলকুলেট কৰিলে কিমান হ'ব কেলকুলেট কৰিলে আমাৰ কাৰেক্ট এন্সাৰ কিমান আহিব পোন্ধৰ তিনি গুণ পঞ্চল্লিছ ফৰ্টি ফাইভ আৰু ফৰ্টি কৰিলে এইট্টি কৰিলে ওৱান হাণ্ড্ৰেড এণ্ড টুৱেণ্টি ফাইভ ডিভাইড বাই টু ত' ছিক্সটি টু পইণ্ট ফাইভ আমাৰ কাৰেক্ট এন্সাৰ আহি যাব ঠিক আছে এইখিনি কেলকুলেট কৰিলে বা তোমালোকে কেলকুলেট কৰিলে যোগ কৰি দিলেই হ'ল যোগ কৰি দিলেই হ'ল ঠিকে আছে আছেনে নাই অপচন অপচন আছে সিক্সটি টু পইণ্ট ফাইভ কেজি অপচন ডি নেক্সট কুৱেশ্যন এইটো কুৱেশ্যন চোৱা দ্য এভাৰেজ অফ থ্ৰী নাম্বাৰ ইজ ফৰ্টি ফাৰ্ষ্ট নাম্বাৰ ইজ টুৱাইচ দ্য ছেকেণ্ড এণ্ড দ্য ছেকেণ্ড ওৱান ইজ থ্ৰাইচ দ্য থাৰ্ড নাম্বাৰ দ্য এভাৰেজ অফ দ্য থ্ৰী নাম্বাৰ তিনিটা সংখ্যাৰ এভাৰেজ আমাৰ দিয়া আছে ফৰ্টি ইফ দ্য ফাৰ্ষ্ট নাম্বাৰ ইজ টুৱাইচ দ্য ছেকেণ্ড নাম্বাৰ প্ৰথম সংখ্যা এক্স ছেকেণ্ড সংখ্যা ৱাই ফাৰ্ষ্ট নাম্বাৰ ইজ টুৱাইচ প্ৰথম সংখ্যা আৰু ছেকেণ্ড নাম্বাৰৰ দুই গুণ ছেকেণ্ড নাম্বাৰৰ দুই গুণ ছেকেণ্ড নাম্বাৰৰ দুই গুণ তাৰপিছত কি কৈছে তিনি গুণ হয়নে আৰু আমাক ফাৰ্ষ্ট সংখ্যাটো কি কৈছে ছেকেণ্ড সংখ্যাটো দুই গুণ অৰ্থাৎ ইয়াৰে ছিক্স মিলি গৈছে নে চোৱাচোন ৰেচিঅ'টো মিলি গল নে চোৱা আমাক কৈছে ইয়াৰে প্ৰথম সংখ্যাটো দ্বিতীয় সংখ্যাটো দুগুণ প্ৰথম সংখ্যাটো এইটো প্ৰথম সংখ্যা দ্বিতীয় সংখ্যাটো দুগুণ তিনি দুই গুণ ছয় ঠিকে আছে দেন আমাৰ কি কৈছে দ্বিতীয় সংখ্যাটো তৃতীয় সংখ্যাটো তিনি গুণ দ্বিতীয় যিটো সংখ্যা আছে এইটো তৃতীয় সংখ্যাটো তিনি গুণ এক তিনি গুণ তিনি মিলি কৈছে ন ৰেচিঅ'টো এইটো কেনেকে ওলাই শেষৰ পৰা ওলাই আহিবা শেষৰ আগতে জেদ লিখিছো ওৱান তাৰ তিনি গুন তিনি তাৰ দুগুণ ছয় মিলি গল গোটেইখিনি আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু সংখ্যাটোৰ মাজৰ পাৰ্থক্য হব পাৰ্থক্য উলিয়াব দিছে আমাৰ ইহঁতৰ গঢ় দিয়া হৈছে গড় কিমান দিয়া আছে ফৰ্টি এইকেইটা হৈছে ৰেচিঅ' ৰেচিঅ'ৰ পৰা অৰিজিন কেনেকৈ উলিয়াই অৰিজিন উলিওৱাৰ কাৰণে এক্স এটা লগাব লাগে অৰ্থাৎ এক্স আৰু ইহঁতক যোগ কৰি পেলাই ইহঁতক যদি যোগ কৰি দিওঁ কি হ'ব তেতিয়া ইহঁতক যোগ কৰি পেলাই তিনিৰে হৰণ কৰি দিলে কিমান ওলাব ফৰ্টি ওলাব কুৱেশ্যনতে কোৱা আছে ফৰ্টি ওলাব এইটো কিমান হ'ব ছয় তিনি ন একে দহ টেন এক্স টেন এক্স ইজ ইকুৱেল ফৰ্টি চল্লিছ তিনিগুণ কিমান এশ বিছ জিৰ' জিৰ' কাট কৰি দিলোঁ এক্স ইকুৱেল আহি গ'ল বাৰ এক্স ইকুৱেল হৈছে বাৰ এতিয়া আমি চাব লাগে প্ৰথম সংখ্যা বা সকলোতকৈ ডাঙৰ সংখ্যা সকলোতকৈ ডাঙৰ সংখ্যা হৈছে প্ৰথমটো আৰু সকলোতকৈ সৰু সংখ্যা হৈছে শেষৰটো ইহঁতৰ মাজত পাৰ্থক্য কিমান আছে ছিক্স এক্স আৰু এক্স ছিক্স এক্স মাইনাছ এক্স ইকুৱেল আছে ফাইভ এক্স মানে ডিফাৰেঞ্চটো হৈছে ফাইভ এক্স এক্স মানে হৈছে বাৰ ফাইভ এক্স মানে কিমান ফাইভ ইনটু টুৱেলভ ত' ছিক্সটি হৈ গ'ল আমাৰ কাৰেক্ট এনচাৰ অ'কেন 60 হই গলো আমার কারেক্ট অ্যানসার নেক্সট কারেক্ট অ্যানসার কি হইছে অপশন ডি নেক্সট কোশ্চেন পড়া আইছে এট কোশ্চেন আরে কি কইছে সোয়া আরে কইছে দা এভারেজ অফ थ्री নাম্বার ইজ 135 কি হবে এট না লার্জেস্ট নাম্বার ইজ আমাগো গিভেন লার্জেস্ট নাম্বার টু দিয়া আছে আমাগে দা লার্জেস্ট নাম্বার টু দিয়া আছে লার্জেস্ট নাম্বার ইজ 195 এন্ড দা ডিফারেন্স বিটুইন দা अदर টু ইজ 20 স্মলেস্ট নাম্বার ইজ আমি যদি ইয়াতে চাওঁ ইয়াতে আমাক এভাৰেজ নাম্বাৰ অফ থ্ৰী নাম্বাৰ দিয়া তিনিটা সংখ্যাৰ এভাৰেজ মই ইয়াতে এক্স ৱাই জেদ কৰি দিলো এক্স ৱাই আৰু জেড এক্স ৱাই জেদ কিমান দিয়া আছে এক্স ৱাই জেড ইকুৱেল ওৱান হাণ্ড্ৰেড এণ্ড থাৰ্টি ফাইভ ইনটু থ্ৰী হ'ব ঠিকে লিখিছোনে ত' কিমান হ'ব এশ পঁয়ত্ৰিশ তিনি গুণ এশ পাঁচ ন এশ পাঁচ হ'লে ইয়াতে চাৰিশ পাঁচ হৈ যাব আমাৰ ইহঁতৰ এভাৰেজ তাহঁতৰ যোগফল ঠিক আছে এক্স প্লাছ ৱাই প্লাছ জেড ফ'ৰ হাণ্ড্ৰেড এণ্ড ফাইভ তাৰ ভিতৰত এটা সংখ্যা লাৰ্জেষ্টাইভটো বিয়োগ কৰি দিয়া পাঁচটো গুচি গ'ল চাৰিশৰ পৰা এশ গলে তিনিশ তিনিশৰ পৰা নব্বৈ গ'লে দুশ দহ দুশ দহ আহি গ'ল এতিয়া আমাৰ কুৱেশ্যন আৰু এটা কথা হৈছে ডিফাৰেঞ্চ বিটুইন দা আদাৰ টু মানে যি দুটা সংখ্যা ৰৈ গ'ল সিহঁতৰ পাৰ্থক্য কিমান পাৰ্থক্য কৈছে বিছ আৰু যোগ ফল দুশ দহ তুমি কব পাৰো ন যে এক্স মাইনাছ ৱাই বা এনেকে কব পাৰো আমি হয়নে নাই দুই দহ অ কৈছে ন সংখ্যা দুটাৰ পাৰ্থক্য হৈছে বিছ যদি এটা সংখ্যাক মই এক্স ধৰি লওঁ আনটো কিমান হব এইটো ৱাই নহয় ন এইটো এক্স প্লাছ টুৱেণ্টিহে হব ক্লিয়াৰ হয় নে নাই ইয়াতকৈ বিশ বেছি তেতিয়া সেই ইহঁতৰ পাৰ্থক্য কিমান থাকিব পাৰ্থক্য ইহঁতৰ বিছ থাকিব মই কেনে ৱাই জেগাত এক্স প্লাছ টুৱেণ্টি লিখি লওঁ ইয়াৰ পৰা এইখিনি কিমান আহিব বিছ টো সেই পিনে গুচি গ'লে এইখিনি দিয়ে দুই ন গুণ ওঠৰ দুই পাঁচ গুণ দহ নাইলুটো আহি গ'ল নাইণ্টি ফাইভ আমাৰ সৰু সংখ্যাটো কিমান আহিব সৰু সংখ্যাটো হ'ব নাইণ্টি ফাইভ ত' কাৰেক্ট এনচাৰ আমাৰ আহি গ'ল অপশ্যন বি তাতকৈ ডাঙৰ সংখ্যা কিমান হ'ব এক্স ইকুৱেল কিমান হ'ব ৱাই হ'ব ঠিক আছে ইমান টান কুৱেশ্যন নাছিলে ইজি কুৱেশ্যনে আছিলে কৈছে দনজিক্ট নাম্বাৰ ইজ ফিফটিন চাৰিটা ক্ৰমিক সংখ্যা চাৰিটা সংখ্যা

ক্ৰমিক যুগ্ম সংখ্যা যুগ্ম সংখ্যা বুলি ক'লে আমি ইয়াতে সোতৰ লিখিব নোৱাৰো বা ইয়াতে আমি তেৰ লিখিব নোৱাৰো বুজি পালানে ত' সেইকাৰণে আমি কি কৰিছো দুই আগুৱাই দিছো আকৌ দ্বিতীয় সাৰ্বিত এইটো কুৱেশ্যনত কি কৈছে চোৱা টুৱেণ্টি ফাইভ ষ্টুডেণ্ট ফিফটি কেজি এটা শ্ৰেণীৰ পঁচিছজন ছাত্ৰ ছাত্ৰীৰ গড় ওজন দিয়া আছে ফিফটি কেজি পঁচিছজন আৰু পঞ্চাশ কেজি গড় ওজন

পঞ্চাছ আছিলে আগতে আছিলে পঞ্চাছ কেজি মানুহ কিমানজন আগতে আছিলে পঁচিছজন ছাত্ৰ এজন টিচাৰ আহিছে মানে কিমান কি কৈছে নতুনকৈ টিচাৰজন অহাৰ লগে লগে কিমান কি কৰিম ইয়াতে আছে ফিফটি ইয়াতে যোগ কৰিলে বুঢ়া ঠিক আছে বুঢ়া মানুহ টিচাৰ চেভেন হয় অলপমান টিচাৰজন তো সেইকাৰণে ড্ৰ কৰিলো এ বি চি এভাৰেজ দিয়া আছে এভাৰেজৰ পৰা জোখলটো ওলাই দিয়া আৰু ইয়াতে কি দিয়া আছে বি চি ডি ত' মই ইয়াতে লিখিলো বি চি ডি ইকুৱেল টুৱেণ্টি ফাইভ ইনটু থ্ৰী অৰ্থাৎ আমাক কৈছে ইফ ডি ইকুৱেল থাৰ্টি আৰামছে গম পাই যাম ইয়াতে চেভেণ্টি ফাইভ আছে ন ছেভেন ফাইভ বি ভেলু কিমান বি ৰু আমাক থাৰ্টি কৈছে ত' ডিটো এইপিনে গুচি গ'লে কি হ'ব মাইনাছ থাৰ্টি ফাইভ মাইনাছ থাৰ্টি মাইনাছ থাৰ্টি কৰিলে সিমান আহি গ'ল ফৰ্টি ফাইভ মানে ফৰ্টি ফাইভ কাৰ হয় ফৰ্টি ফাইভ হৈছে বি প্লাছ চি বি প্লাছ চি ইকুৱেল ফৰ্টি ফাইভ

অকমান ইন লাগে কি কৰিব পাৰা তোমালোকে চালে গম পাই যাব যিকোনো এটা পাৰ্ট চালে গম পাই যাবা এভাৰেজ কেতিয়া পঢ়াইছো সেই এভাৰেজৰ ক্লাছটো এটা ক্লাছ আছে মাত্ৰ এটা ক্লাছ আছে এক ঘণ্টাৰ ভিডিঅ' এটা এঘণ্টা ভিডিঅ' এটা চাবা তাতেও তোমালোকে এইখিনি বস্তুৱে পাবা তাত ধুনীয়াকৈ ৰিভাইজ কৰোৱা আছে বেচিকটো হাই ৰিভাইজ কৰোৱা আছে গোটেইখিনি

যিটো এভাৰেজৰ প্লেলিষ্ট আছে এভাৰেজৰ প্লেলিষ্টৰো লিংক দি দিম যাক যি লাগে তেনেকে গৈ পেলাই চাই ল'বা এক্সামত জাষ্ট ফুল নকৰিলে হয় অকে যদি এইখিনি কুৱেশ্যন গোটেইখিনি পাৰিছা একদম কনফিডেণ্ট থকা একজামত ইয়াৰে বাহিৰত নোলায় ইয়াৰে ভিতৰতে কুৱেশ্যন থাকিব এইখিনি কনচেপ্টৰ ভিতৰতে কুৱেশ্যন থাকিব এইখিনি মেইনলি কনচেপ্টে ইউজ হৈ পেলাই তোমালোকৰ এক্সামত কুৱেশ্যন আহিব চ' চিন্তা কৰিব লগা একো নাই মিন পঢ়া ভালেই হ'ব লগ পাম সকলোকে থেংক ইউন